হায়দৰাবাদত অনুষ্ঠিত পঞ্চম কেডেট ৰাষ্ট্ৰীয় টাইকাণ্ডো প্ৰতিযোগিতাত মৰাণ জিলা টাইকাণ্ডো দলৰ সাফল্যতা। হায়দৰাবাদৰ গাছিবৌলি বালিয়োগী ষ্টেডিয়ামত অনুষ্ঠিত পঞ্চম কেডেট নেশ্যনেল চেম্পিয়নশ্বিপত মৰাণ জিলা টাইকাণ্ডো সন্থাৰ হৈ প্ৰতিনিধিত্ব কৰা পাঁচজনীয়া দলটিত নীতেশ আগ্ৰৱাল সোণৰ পদক, অংকুৰ ফুকন ব্ৰঞ্জৰ পদক পাবলৈ সক্ষম হোৱা লগতে পুৰুষ দলক ৰাণাৰ্ছ আপ দল আৰু মহিলা দলক ৰাণাৰ্ছ আপ দল নিৰ্বাচিত কৰা হৈছে। উল্লেখ্য যে মৰাণ জিলা টাইকাণ্ডো সন্থাৰ হৈ পাঁচজনীয়া দলে এই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি অসমক প্ৰতিনিধিত্ব কৰিবলৈ সুবিধা লাভ কৰিছিল। যোৱা 24 তাৰিখৰ পৰা যি নেশ্যনেল টাইকাণ্ডো টুৰ্ণামেণ্ট হায়দৰাবাদত অনুষ্ঠিত হৈছিলে, সেই প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবৰ বাবে অসমৰ দলটো আমাৰ ইয়াৰ পৰা নিৰ্বাচন কৰি পঠিওৱা হৈছিলে অসমৰ পৰা। আৰু অসমৰ পৰা যি দল গৈছিলে সেই দলটোত মৰাণৰ পাঁচজন খেলুৱৈয়ে অংশগ্ৰহণ কৰিছিলে। ইতিমধ্যে আমি যোৱাকালি যি খেল ইতিমধ্যে সমাপ্তি হৈছে, গতিকে আমাৰ সদৌখন টাইকাণ্ডো সন্থাৰ যিটো দল আছিলে সেই দলটো দ্বিতীয় শ্ৰেষ্ঠ দল হিচাপে পৰিগণিত হৈছে। অসমৰ দলটোত ল'ৰা শাখাত 3 গ'ল্ড মেডেল পাইছে আৰু 2 ব্ৰঞ্জ মেডেল পাইছে, আৰু ছোৱালী শাখাত 4 গ'ল্ড মেডেল পাইছে, 1 ছিলভাৰ আৰু 2 ব্ৰঞ্জ মেডেল পাবলৈ সক্ষম হৈছে। আৰু অতি সুখবৰ যে মৰাণ জিলা টাইকাণ্ডো সন্থাৰ যি 5 খেলুৱৈ গৈছিলে সেই 5 খেলুৱৈৰ ভিতৰত 2 ইতিমধ্যে পদক বুটলিবলৈ সক্ষম হৈছে, গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে। নীতিশ আগৰৱালা তেখেতে 53 গ'ল্ড মেডেল পাবলৈ সক্ষম হৈছে, আৰু অংকুৰ ফুকন তেখেতে 37 ব্ৰঞ্জ মেডেল পাবলৈ সক্ষম হৈছে। গতিকে আমি মৰাণ জিলা টাইকাণ্ডো সন্থাৰ তৰফৰ পৰা 2 খেলুৱৈলৈ আমি আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতলোকৰ ভৱিষ্যত দিনবোৰ আৰু উজ্জ্বল হওক তাৰে কামনা কৰিছোঁ। লগতে অসমৰ দলটো যিসকলে পদক বুটলিবলৈ সক্ষম হৈছে সকলো খেলুৱৈলৈ আমি সদৌ অসম টাইকাণ্ডো সন্থা মই উপসভাপতি হিচাপে সকলোলৈ মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আগন্তুক দিনক তেখেতলোকে ভাৰতক প্ৰতিনিধিত্ব কৰি যাতে ভাৰতৰ বাবে পদক বুটলিবলৈ সক্ষম হয় তাৰে আমি শুভকামনা জ্ঞাপন কৰিছোঁ।